নমস্কাৰ কেজনমান সাবস্ক্ৰাইবাৰে মোক সুধিছিল যে স্যাৰ হোৱাট ইফ মানে কি আৰু হোৱাট ইফ আমি কেনেদৰে ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিব পাৰোঁ গতিকে আপোনালোকৰ ৰিকুৱেষ্ট মৰ্মে আজিৰ এই ভিডিঅটো প্ৰস্তুত কৰিছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভাল পাব এটা খুব ভাল লগা আৰু ইম্পৰ্টেন্ট ষ্ট্ৰাকচাৰ আপোনালোকেও আপোনালোকৰ ডেইলি লাইফত ব্যৱহাৰ কৰিব পাৰিব গতিকে আপোনালোকক ৰিকুৱেষ্ট কৰোঁ ভিডিঅটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক আৰু যদি ভিডিঅটো চাই ভাল পায় লাইক আৰু শ্বেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নোটিফিকেশন অন কৰি ল'ব সো আহক এতিয়া ভিডিঅটো আৰম্ভ কৰোঁ এতিয়া মই আপোনালোকক এটা এক্সাম্পলৰ মাধ্যমেৰে বুজাই দিবলৈ যত্ন কৰোঁ হোৱাট ইফ আমি কেনেদৰে কোনবোৰ সিচুৱেশনত ব্যৱহাৰ কৰিম ধৰক আপোনাক এটা ঘৰৰ প্ৰয়োজন হৈ আছে আপুনি এটা ঘৰ চালেগৈ আৰু ঘৰৰ মালিকে আপোনাক ক'লে যে মই তোমাক খবৰ দিম বুলি ক'লে আপুনি ঘৰলৈ উভতি আহিল আপুনি ঘৰলৈ উভতি অহাৰ পিছত আপোনাৰ মা দেউতাক আপুনি ঘৰটোৰ বিষয়ে ক'লে সো তেনে ক্ষেত্ৰত আপোনাৰ দেউতাই আপোনাক ক'ব পাৰে যে কি হ'ব যদি তেওঁ তোমাক খবৰ নিদিয়ে কি হ'ব যদি তেওঁ তোমাক খবৰ নিদিয়ে এই বাক্যটোত আপোনালোকে কি হ'ব যদি শুনিলে এই কি হ'ব যদিটোৰ কাৰণে আমি হোৱাট ইফ ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিব লাগিব আমি ইংৰাজী বাক্যবোৰত হোৱাট ইফ ব্যৱহাৰ কৰিম সো আমি এনেদৰে বিভিন্ন বাক্য ক'ব পাৰোঁ কি হ'ব যদি আমি আমাৰ ডেইলি লাইফতো বিভিন্ন বাক্য ব্যৱহাৰ কৰি থাকোঁ এই বাক্যবোৰ যেতিয়া আমি ফৰ্ম কৰিবলৈ যাওঁ বা লিখিবলৈ যাওঁ বা ক'বলৈ যাওঁ তেনে ক্ষেত্ৰত সদায় মনত ৰাখিব আমি বাক্যটো সদায় হোৱাট ইফেৰে আৰম্ভ কৰিব লাগিব আমি বাক্যটো আৰম্ভ কৰিম হোৱাট ইফেৰে হোৱাট ইফৰ পিছৰ অংশখিনি আমি সদায় প্ৰেজেন্ট ইনডিফিনিট টেন্সত লিখিব লাগিব বা ক'ব লাগিব বাক্যটো হোৱাট ইফেৰে আৰম্ভ হ'ব বাক্যটোৰ পিছৰ অংশ প্ৰেজেন্ট ইনডিফিনিট টেন্সত থাকিব মই অলৰেডি এটা বাক্য কৈছিলোঁ যে কি হ'ব যদি তেওঁ তোমাক খবৰ নিদিয়ে যদি তেওঁ তোমাক খবৰ নিদিয়ে তেনেকুৱা ক্ষেত্ৰত আমি হোৱাট ইফ ব্যৱহাৰ কৰিম আৰু তেওঁ তোমাক খবৰ নিদিয়ে ফিউচাৰ টেন্সৰ নিচিনা লাগিলেও আমি বাক্যটো প্ৰেজেন্ট ইনডিফিনিট টেন্সত ফৰ্ম কৰিব লাগিব এই বাক্যটোকে যদি আমি ইংৰাজীলৈ ট্ৰান্সলেচন কৰিবলৈ যাওঁ আমি কেনেদৰে কম আপুনি কি হ'ব যদিটো প্ৰথমতে বাদ দিয়ক আপুনি প্ৰথমতে ভাবক তেওঁ তোমাক খবৰ নিদিয়ে তেওঁ তোমাক খবৰ নিদিয়েটো আপুনি ইংৰাজীলৈ ট্ৰান্সলেচন কৰক সো এতিয়া আমাক বাক্যটোত লাগে কি হ'ব যদিটোৰ কাৰণে আমি অলৰেডি গম পালো হোৱাট ইফ লাগে সো তেনে ক্ষেত্ৰত আমি কি কৰিম বাক্যটোৰ আৰম্ভণিত আমি হোৱাট ইফটো ব্যৱহাৰ কৰিম তেতিয়া আমি বাক্যটো কম হোৱাট ইফ হি ডাজন্ট ইনফৰ্ম ইউ What if he doesn't inform you কি হ'ব যদি তেওঁ তোমাক খবৰ নিদিয়ে তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো What if he doesn't inform you কি হ'ব যদি তেওঁ তোমাক খবৰ নিদিয়ে ঠিক আছে নেক্সট এটা সেন্টেন্স চাও নেক্সট সেন্টেন্সটো আমি ক'ব পাৰো যে What if she accepts his proposal What if she accepts his proposal কি হ'ব যদি তাই তেওঁৰ প্ৰপ'জেলটো একচেপ্ট কৰে তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'লো What if she accepts his proposal কি হ'ব তাই যদি তেওঁৰ প্ৰপ'জেলটো একচেপ্ট কৰে ঠিক আছে নেক্সট এটা সেন্টেন্স চাও নেক্সট সেন্টেন্সটো আমি ক'ব পাৰো যে What if you miss the train What if you miss the train What if মানে হল কি হ'ব যদি you miss the train তুমি যদি ট্ৰেইনখন মিছ কৰা কি হ'ব যদি তুমি ট্ৰেইনখন মিছ কৰা তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো ক'লো What if you miss the train ঠিক আছে নেক্সট এটা এক্সাম্পল চাও নেক্সট এক্সাম্পলটো আমি ক'ব পাৰো যে What if you have no one to play with What if you have no one to play with so এই বাক্যটো কি ক'লে What if কি হ'ব যদি you have no one to play with তোমাৰ লগত যদি কোনো খেলিবলৈ লগ নাথাকে কি হ'ব তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো What if you have no one to play with লাষ্ট এটা এক্সাম্পল চাও ধৰক এজন লৰাই ইংৰাজী ক'বলৈ শিকি আছে বা যত্ন কৰি আছে তেনেকুৱা ক্ষেত্ৰত আপুনি কৈছে যে কি হ'ব যদি তেওঁ ইংৰাজী ক'ব নোৱাৰে কি হ'ব যদি তেওঁ ইংৰাজী ক'ব নোৱাৰে তেনেকুৱা ক্ষেত্ৰত আপুনি কি কৰিব তেওঁ ইংৰাজী ক'ব নোৱাৰে he can't speak english তেওঁ ইংৰাজী ক'ব নোৱাৰে এই বাক্যটোৰ আগত আপুনি কি হ'ব যদিটো লগাই দিয়ক what if লগাওক তেতিয়া আপোনাৰ বাক্যটো হ'ব What if he can't speak English What if he can't speak English কি হ'ব যদি তেওঁ ইংৰাজী ক'ব নোৱাৰে এনেদৰে আমি what if ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিঅটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে what if আমি কেনেদৰে ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিব লাগে যদি এই ভিডিঅটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰক আপোনালোকে ভিডিওবোৰ লাইক কৰি না যায় আৰু শেয়াৰ কৰি না যায় লাইক কৰক আৰু সকলোৰে মাজত শেয়াৰ কৰক আৰু আপোনাৰ মাইন্ডত যদি কিবা টপিক আছে দেন লেট মি নো ইন দা কমেন্ট বক্স বিলো আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নোটিফিকেশন অন কৰি ল'ব মই যেতিয়া এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আপলোড কৰিম আপোনালোকে নোটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও